Hello students, welcome back again, and we are discussing digital electronics. Today I will introduce a very important topic, that is combinational circuit. So already you have learned what is logic gate, Boolean algebra. Today we will start the topic combinational circuit. So you have to watch the video till the end, then you can understand what do you mean by combinational circuit, what are its application in digital electronics, and what is its importance in computer science. So I request you all to watch this video till the end. Okay, so আজি আমি combinational circuit এর কথা আমি আলোচনা করিম. So combinational circuit to কি? এটো কিয় লাগে, ইয়াত কি মেমৰি আছে নেকি, ইয়াত মেমৰি ইনভলভ হয় নেকি, বা কম্বিনেশনাল সার্কিট কেনেকুৱাকৈ বনোৱা হয়, এই গোটেইখিনি কথা এই ভিডিওটো চোৱাৰ পিছত তোমালোকৰ একদম ক্লিয়াৰ হৈ যাব. ঠিক আছে, so let's start. So definition to তোমালোকে চোৱা. See the definition: when logic gates are connected together to produce a specified output on certain specified combination of input variable with no memory involved, underline this, with no memory involved, then it is known as combinational circuit. তার মানে কি, যেতিয়া আমি লজিক গেট কানেক্ট কৰো, লজিক গেট এটাও হ'ব পাৰে, লজিক গেট more than one হ'ব পাৰে. সো যেতিয়া আমি লজিক গেট কানেক্ট কৰো, কিহৰ কাৰণে কানেক্ট কৰিম, কিবা এটা স্পেসিফাইড আউটপুটৰ কাৰণে, যেতিয়া আমি লজিক গেট বিলাক কানেকশন কৰিম, আৰু কিবা এটা স্পেসিফিক আমি ইনপুট ভেৰিয়েবল দিম, কিবা এটা স্পেসিফাইড ইনপুট ভেৰিয়েবলৰ কাৰণে কিবা এটা স্পেসিফাইড আউটপুট আমাক লাগিব, হেতুৰ কাৰণে আমি কিছুমান লজিক গেট কানেক্ট কৰিম যাতে আমি আমাক লাগা আউটপুটটো আমি পাব পাৰো. সো এই প্ৰসেসটোকে কয় বা এই সার্কিটটোকে কয় combinational circuit. তার মানে combinational circuit এটা কি বস্তু, combinational circuit is a combination of logic gates. combinational circuit এটা বহুত কেটা লজিক গেট লগ লাগি পেলাই হয়, কিন্তু কিহৰ কাৰণে হয়, আমাৰ এটা পারপাস থাকে, আমাৰ এটা উদ্দেশ্য থাকে যে আমাক এটা কিবা এটা আউটপুট লাগিব, এইটো আউটপুটৰ কাৰণে আমাক এইকিটা লজিক গেট আমি কানেক্ট কৰিব লাগিব, আৰু ইনপুট কেটাও স্পেসিফাই হৈ থাকিব. কেনেকুৱা কাম কৰিম আমি, যে আমি হাফ এডাৰ বুলি আছে, হাফ এডাৰ কৰিম, হাফ এডাৰ মানে আমি এডিশন উলিয়াব পাৰিম, তাৰ পিছত আমি সাবষ্ট্ৰাক্ট কৰিব পাৰিম, সাবষ্ট্ৰাক্টৰ আছে, কোড কনভাৰ্টাৰ আছে, আমি কোড কনভাৰ্ট কৰিব পাৰিম, যে বাইনাৰী টু গ্ৰে কোড টু বাইনাৰী, তেনেকুৱা ধৰণৰ আমি কোড কনভাৰ্ট কৰিব পাৰিম. সো এনেকুৱা ধৰণৰ কামবিলাক আমাৰ কৰাৰ কাৰণে আমি যিবিলাক সিম্পল আমি লজিক গেট পাইছো অলৰেডি, যেনে এণ্ড, অৰ, নৰ গেট, জৰ গেট, মানে এক্সক্লুসিভ অৰ গেট, এক্সক্লুসিভ নৰ গেট, এইবিলাক গেটেদি আমি কিছুমান কাম কৰিব নোৱাৰো, কিন্তু সেইবিলাকক কম্বাইন কৰি আমি আমাক দৰকাৰ হোৱা কিছুমান কাম আমি কৰিব পাৰো. সো সেইটোৰ কাৰণে এনেকে লজিক গেট বিলাক লগ লগাই পেলাই কম্বিনেশনাল সার্কিট বনোৱা হয়. ঠিক আছে, কিন্তু এটা কথা মনত ৰাখিবা যে ইয়াত কোনো মেমৰি ইনভলভ নহয়, ইয়াত কোনো ধৰণৰ মেমৰি নাথাকে, ইয়াত আমি একো বস্তু ষ্টৰ কৰি থব নোৱাৰো, জাস্ট আমি ইনপুট দিম, লজিক গেট কেইটা মাজেদি সেই ইনপুট কেইটা যোৱাৰ পিছত আমি আমাক লাগা আউটপুটটো পাম, কিন্তু ইয়াত কোনো ধৰণৰ মেমৰি নাথাকে. তোমালোকে ফ্লিপ ফ্লপ বুলি সিকুৱেন্সিয়েল সার্কিট পাবা নেক্সট এটা সময়ত, মানে নেক্সট ক্লাস ভিডিওত আমি পাম সিকুৱেন্সিয়েল সার্কিট বুলি, তাত কিন্তু মেমৰি থাকে, সিকুৱেন্সিয়েল সার্কিটত কিন্তু মেমৰি থাকিব, কিন্তু এইটো কম্বিনেশনাল সার্কিটত এইটো কথা মনত ৰাখিবা যে কম্বিনেশনাল সার্কিটত মেমৰি নাথাকে, আমি একো বস্তু ষ্টৰ কৰি থব নোৱাৰো. ঠিক আছে, এইটো হৈছে মেইন ডিফাৰেন্স বিটুইন কম্বিনেশনাল সার্কিট এন্ড সিকুৱেন্সিয়েল সার্কিট. সিকুৱেন্সিয়েল সার্কিটত মেমৰি ইনভলভ হ'ব, কিন্তু কম্বিনেশনাল সার্কিটত মেমৰি ইনভলভ নহয়. ঠিক আছে, আৰু এই দুটা পইণ্ট you have to remember these 2 points. Output depends only on the present input. combinational circuitor output যেটো হ'ব হেতু ইনপুটৰ ওপৰত ডিপেন্ড কৰিব. so output depends strictly on the present input, and you may have m binary input and n binary output. তাৰ মানে তোমাৰ মানে ইনপুট
তুমি কিমানটা দিয়া আকৌ মানে কথা নাই ইমান ইচ্ছা হিমান ইনপুট দিব পাৰা আৰু আউটপুটটো এনেকৈ আমি বহুত আউটপুট আমি পাব পাৰো সো তুমি বিভিন্ন ইনপুট দিব পাৰা বিভিন্ন আউটপুট আমি পাব পাৰো ঠিক আছে so next application what are its application so combinational circuits are used in ALU মানে তোমালোকে জানা arithmetic and logic unit combinational circuit use কৰিবই লাগিব কাৰণ আমি যদি arithmetic operation addition subtraction এইবিলাক পাৰফৰ্ম কৰিব লাগে আমি কিন্তু combinational circuit use কৰিবই লাগিব হেতুৰ কাৰণে ALU combinational circuit use কৰা হয় কিহৰ কাৰণে addition যাতে আমি পাব পাৰো দুটা নাম্বাৰ তিনিটা নাম্বাৰ আকৌ হিহঁতৰ কেৰি ওলাব পাৰে কেৰিটো আমাক মানে দেখুৱাব লাগিব তেনেকুৱা ধৰণৰ কাম কৰাৰ কাৰণে কম্বিনেশনাল সার্কিট লাগিব তেনেকে সাবস্ট্ৰাক্টৰ আছে সাবস্ট্ৰাক্ট কৰাৰ কাৰণে তেনেকে ডেটা ট্ৰান্সমিশন কৰাৰ কাৰণে আমাক লাগিব ডেটা ট্ৰান্সমিশনৰ কাৰণে মাল্টিপ্লেক্সাৰ ডিমাল্টিপ্লেক্সাৰ অলৰেডি তোমালোকে নাম শুনিছে থাকে সো মাল্টিপ্লেক্সাৰ ডিমাল্টিপ্লেক্সাৰ এনেকুৱা ধৰণৰ সার্কিট বনোৱাৰ কাৰণে আমাক মানে কম্বিনেশনাল সার্কিট লাগিব মাল্টিপ্লেক্সাৰে কি কৰিব বহুত মানে লাইনৰ পৰা মানে বহুত ইনপুট সিগনেলৰ পৰা আমাৰ এটা বস্তু সিলেক্ট কৰাৰ কাৰণে মানে সিলেকশন এটা বস্তু সিলেক্ট কৰিব মানে তেনেকুৱা ধৰণৰ কামবিলাক কৰিব আৰু এটা বস্তু বহুত কেইটালৈকে ভাগ কৰিব তেনেকুৱা ধৰণৰ কামবিলাক মাল্টিপ্লেক্সাৰ ডিমাল্টিপ্লেক্সাৰে কৰিব নেক্সট কোড কনভাৰ্টাৰ আমি পাম এনকোডাৰ ডিকোডাৰ পাম এনকোডাৰ ডিকোডাৰ এনকোডাৰে এনকোড কৰিব বিভিন্ন সিগনেলক ডিকোডাৰে ডিকোড কৰিব এটাৰ পৰা আমি বহুত কেইটা ধৰণৰ ডিকোডাৰ পাম সো এনেকুৱাকে মাল্টিপ্লেক্সাৰ ডিমাল্টিপ্লেক্সাৰ এডাৰ হাফ এডাৰ ফুল এডাৰ তাৰ পিছত মাল্টিপ্লেক্সাৰ ডিমাল্টিপ্লেক্সাৰ এই সকলোবিলাক কম্বিনেশনাল সার্কিট হয় ঠিক আছে সো এই কিটা তোমালোকে দেখা পাইছা যে কম্বিনেশনাল সার্কিট মেইনলি এই কিটা কামত ইউজ হয় arithmetic and logic function data transmission and code converter so arithmetic and logic function কোন কিটা মেইনলি ইউজ হয় ফার্স্ট টু এডাৰ এটো এডাৰ ADDERS এডাৰ্সৰ ভিতৰত দুই ধৰণৰ আমি এডাৰ পাম that is full adder and half adder ঠিক আছে next subtractor পাম comparator পাম adder subtractor and comparator next data transmissionৰ কাৰণে data যদি আমি transmission কৰিব লাগে over transmission line we have to use this multiplexer and demultiplexer multiplexer আমি ইউজ কৰিব লাগিব তেনেকে এনকোডাৰ ডিকোডাৰ আমি ইউজ কৰিব লাগিব data transmissionৰ কাৰণে then code converter binary পৰা আছে আমি BCD কোড লাগে BCD মানে binary coded decimal লাগে যে BCD পৰা গ্ৰে কোড লাগে binary পৰা গ্ৰে কোড লাগে এনেকা ধৰণৰ বিভিন্ন কোড কনভার্ট কৰিবৰ কাৰণে আমাক কম্বিনেশনাল সার্কিট লাগিব ঠিক আছে সো কম্বিনেশনাল সার্কিট কি বস্তু যে combinational circuit is a combination of logic gates to get a specific output with specific input ঠিক আছে আৰু এইবিলাক হৈছে combinational circuitৰ application ঠিক আছে so next classৰ পৰা from the next class we will start one by one combinational circuits so next class পৰা আমি এটা combinational circuit কে আমি পঢ়ি যাম ঠিক আছে so that's all for today thank you